মাইকী ধনেশজনীয়ে উমনি লৈ থকা গছজোপাৰ খুৰুঙৰ কেওপিনে মতা ধনেশটোৱে এক বিশেষ প্ৰলেপ দি গছজোপাৰ খুৰুংটো এক প্ৰকাৰ বন্ধ কৰি সহধৰ্মিনী আৰু আগন্তুক সময়ৰ সন্তানৰ সুৰক্ষা প্ৰদান কৰে। এনেকৈ প্ৰলেপ দিয়ে যাতে বাহিৰা শত্ৰুৱেতো আক্ৰমণ কৰিব নোৱাৰেই, আনকি মাইকী ধনেশ চৰাইজনীও খুৰুঙৰ পৰা ওলাব নোৱাৰা কৰে। এই সময়ছোৱাত মতা ধনেশ চৰাইটোৱে উমনি লৈ থকা মাইকীজনীৰ বাবে খাদ্যৰ যোগান ধৰে। পোৱালি জগাৰ পাছত খুৰুঙৰ প্ৰলেপ ভাঙি মাইকী ধনেশজনী আৰু পোৱালীক বাহিৰ উলিয়াই আনে মতা ধনেশটোৱে। কিন্তু কিবা কাৰণত যদি সেই সময়ছোৱাত মতা চৰাইটোৰ মৃত্যু ঘটে, তেন্তে পোৱালীৰ বাবে উমনি লৈ থকা অৱস্থাতেই খুৰুঙৰ ভিতৰতে মাইকী ধনেশ চৰাইজনী আৰু আগন্তুক পোৱালীবোৰে অকাল মৃত্যুক সাৱটি লয়। অসমৰ বিভিন্ন স্থানত পূৰ্বে সুন্দৰ ঠোঁটটোৰ কাৰণে ধনেশ পক্ষীক একাংশ লোকে হত্যা কৰিছিল, যদিও সেয়া সম্প্ৰতি হ্ৰাস পাইছে। খুব আপুৰুগীয়া চৰাই, ইয়াক ইংৰাজীত গ্ৰেট হৰ্ণবিল বুলি কয়। ই খুব দুষ্প্ৰাপ্য, আজিকালি গাঁৱে ঘূৰে সকলোতে দেখা পোৱা গৈছে। কাৰণ যি সময়ত আগতে মানুহবিলাকে এই হৰ্ণবিলটো অকল ঠোঁটটোৰ বাবে হত্যা কৰিছিল, কিন্তু আজিকালি সম্পূৰ্ণ বিপৰীত ছবিখন দেখা পোৱা গৈছে। সকলো গাঁৱে ভূঁয়েতে আজিকালি দেখা পোৱা গৈছে, কোনো আজিকালি নমৰা হ'ল। ইয়াৰ মেইন কাৰণ হৈছে কি, তেওঁ দেখিবলৈ খুব ধুনীয়া। প্ৰথম কথা, আমাৰ ইয়াত কেইবাবিধো পোৱা যায় হৰ্ণবিল, ইয়াৰ ভিতৰতে এইটো হৈছে গ্ৰেট হৰ্ণ বুলি কয়, ইয়ে হৈছে চবতকৈ ডাঙৰ। ই নৰ্থ ইষ্টৰ ভিতৰতে পোৱা যায় আৰু সৰ্বাধিক পোৱা যায়, অইনতো পোৱা যায় যদিও অইনত খুব ৰেয়াৰ, আমাৰ ইয়াত কিন্তু খুব কমন হিচাপে পোৱা যায়। গতিকে ই সদায় গছৰ খুৰুঙত বাঁহ লয়। ই মাৰ্চৰ শেষৰ ফালৰ পৰা আপোনাৰ এপ্ৰিলৰ ভিতৰত সিহঁতি নেষ্টিং কৰে, আৰু যেতিয়া নেষ্টিং কৰোঁতে আপোনাৰ মানে সিহঁতি সদায় খুৰুঙত বাঁহ লয়। যেতিয়া খুৰুঙত বাঁহ লয় আৰু খুৰুঙত মাইকী যদি সোমাই পেলাই এগ লেয়িং কৰে, প্লাছ আৰু যেতিয়ালৈকে ডাঙৰ নহয় পোৱালি, তেতিয়ালৈকে সিহঁতি সদায় খুৰুঙৰ ভিতৰত থাকে। আৰু যেতিয়া খুৰুঙৰ ভিতৰত মাইকীজনী সোমাই যায়, তেতিয়া কি কৰে, আপোনাৰ মতাটোৱে তাৰ যিটো ধোন থাকে, ধোনটো যিমান ডাঙৰকৈ চৰাইটো সোমাই যাব পাৰে, সেই চৰাইটো যাতে মাইকী চৰাইজনী ওলাই আহিব নোৱাৰে আৰু বেলেগ প্ৰেডিটৰে যাতে এটেক কৰিব নোৱাৰে সেই চৰাইটোক, মাইকীজনীক, তাৰ বাবে মতাটোৱে কি কৰে, আমাৰ যেনেকৈ ঘৰৰ প্লাষ্টাৰ কৰে নহয়, তেনেকুৱা খুব টান পলে পৰে দি মানে হেৰি কৰি দিয়ে, যিটো আপুনি সাঁতুৰি মাৰিও ঘপককৈ ভাঙিব নোৱাৰি, মানে ইমানেই টানকৈ মানে প্লাষ্টাৰ কৰি দিয়ে। আৰু যেতিয়া প্লাষ্টাৰ কৰি ভিতৰত ৰাখি থয়, তেতিয়া মতাটোৱে সদায় সেই তেওঁৰ মাইকীজনীৰ কাৰণে খাদ্য আনি খুৱায়। আৰু সেইবাবে আশা কৰোঁ, আমাৰ গাঁৱৰ সকলো ৰাইজক এটা বাৰ্তা দিব বিচাৰোঁ যে কি, এই চৰাইবিধ যেতিয়া বিশেষকৈ এনেওতো মাৰিব নালাগেই, হা যদিও কিবা কাৰণত আপোনালোকে যদি মাৰ্চ এপ্ৰিল মাহত যদি ধনেশ পক্ষী দেখে, কেতিয়াও কোনো কাৰণতে আপোনালোকে নামাৰিব। কাৰণ যদি আপোনালোকে মাৰি দিয়ে কিবা কাৰণে, যদি মতাটো মাৰি দিয়া হয়, তেতিয়াহ'লে মাইকীজনী কোনো খাবলৈ নাপায়, ওলাব নোৱাৰি পেলাই নিজে মৰি যাব।